হেল্ল' ফ্ৰেণ্ডছ টেট টিচাৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মেৰিট লিষ্ট আৰু এপইণ্টমেণ্ট ডেট সকলোখিনি অলৰেডি আপোনালোকে প্ৰায় জানিছেই তথাপিও টেট প্ৰাৰ্থীবোৰে কি কৰি আছে বা কি কৰিছে এই বিষয়ে আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰি আছে তথাপি এটা চেষ্টা কৰি আছে ত' কি কি চেষ্টা কৰি আছে এই ভিডিঅ'ৰ মাধ্যমে আজি জনাবলৈ চেষ্টা কৰিম পেপাৰতো সেই খবৰটো আজি আহিছে এক লাখ নিযুক্তিৰ চমকৰ মাজতে হতাশ হেজাৰ হাজাৰ প্ৰাৰ্থী আবেদনৰ সাত মাহ পিছতো প্ৰকাশ নহ'ল পাঁচ হাজাৰ পাঁচশ পঞ্চাছ প্ৰাথমিক শিক্ষক পদৰ যোগ্যতা তালিকা ইয়াতে গোটেইখিনি ডিটেইলছ লিখিছে প্ৰাৰ্থীসকলৰ হতাশা মনৰ দুৰ্দশা ইয়াতে কথাকেইটা লিখিছে বিজ্ঞাপন দিয়েই দায়িত্ব সামৰিলে শিক্ষা বিভাগে দুই এদিনতে নথি পত্ৰ পৰীক্ষণ প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি কোৱাৰ বুলি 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 শিক্ষামন্ত্ৰীয়ে কৰা ঘোষণাও হ'ল ঘোষণাও হ'ল অসাৰ আৰু এই পৃষ্ঠাৰ পৰা নেক্সট পৃষ্ঠাটো আছে মানে গোটেইখিনি পৰিলে বুজা যায় যে অভিয়াছলি টেট প্ৰাৰ্থীসকলে যে হতাশাত ভুগিছে এই কথাটোৱেই ইয়াতে স্পষ্ট হৈছে হয় কিছুমানেতো মুখ্যমন্ত্ৰী ডাঙৰীয়া বা শিক্ষামন্ত্ৰী ডাঙৰীয়াক জনাইছেই যে লাগিলে আপোনালোকে এপইণ্টমেণ্ট দেৰি কৰি দিয়ক কিন্তু প্ৰাৰ্থী তালিকা যিটো মেধা তালিকা মেৰিট লিষ্ট সেইটো উলিয়াই দিব লাগে এইটো অৱশ্যে হয় আপুনি পালে নে নাপালে প্ৰাৰ্থী তালিকা আগত মানে মেৰিট লিষ্ট বাহিৰ হ'লে আপুনি গম পাব তেতিয়া হয়তো আপোনাৰ অকণমান টেনশ্যন কমি যাব এই কথাটো অৱশ্যে চি এম ছাৰেও আকাৰ ইংগিতত বুজাই দিছে যে হয় এইটো ওলালে ওলাব পাৰে কিন্তু এপইণ্টমেণ্টটো টেন্থ মে দিছে ওলা মানে টেন্থ মে দিব সেইটো খাটাং হৈ গৈছে কেইবাটাও সাক্ষাৎকাৰত কৈছে টেন্থ মেতেই দিব তো কিছুমান কেণ্ডিডেটৰ দাবী হৈছে যে টেন্থ মেতেই দিয়ক অসুবিধা নাই কিন্তু মেৰিট লিষ্টটো আমাক আগতেই দিব লাগে তো এই বিষয়ে কিছুমান কেণ্ডিডেট চেষ্টা চলাই আছে মেমনাথনীয়া কৰ্তৃপক্ষক এপইণ্টমেণ্ট অথৰিটি ইত্যাদিবিলাক দি আছে যে মেৰিট লিষ্টটো সোনকালে উলিয়াই দিব লাগে বাকী এপইণ্টমেণ্টটোতো দেৰি হ'বই এপইণ্টমেণ্টটো টেন্থমেণ্টে দিব গতিকে এইটো কথা ঠিক মেৰিট লিষ্টৰ দাবী কৰাটো একদম কাৰেক্ট বুলি মই ভাবোঁ মই এই ভিডিঅ'ৰ মাধ্যমতেও চৰকাৰলৈ অৱশ্যে অনুৰোধ কৰিম যে আপোনালোকে মেৰিট লিষ্টটো বাহিৰ কৰি দিয়ক যাতে পাঁচ হাজাৰ পাঁচশ পঞ্চাছজন মানুহৰ নামটো আহি যাওক বাকীখিনি হয়তো হতাশাত নভুগিব কাৰণ যে নাই মোৰতো নহ'ব নেক্সট ট্ৰাই কৰিব এইটো বস্তু চি এম ছাৰেও আকাৰিঙত বুজাই দিছে মেৰিট লিষ্টটোতো দিব পাৰে কিন্তু অতি সোনকালে ডেট নোহোৱাকৈ কথা কোৱাটো অকণমান ই আৰু কি এতিয়া মানে মানুহে বিৰক্ত পায় অতি সোনকালে ডেট একজেক্টলি বাহিৰ হ'লে বেছি ভাল হয় ত' সেইকাৰণে তো সেইকাৰণে প্ৰাৰ্থী কিছুমানে পেপাৰ মিডিয়াৰ যোগেদিও চৰকাৰলৈ আহ্বান জনাই আছে যে আপোনালোকে মেৰিট লিষ্টটো বাহিৰ কৰি দিয়ক মেৰিট লিষ্ট বাহিৰ হ'লে কোনে পালে কোনে নাপালে এইটো গম পোৱা যাব যিবিলাকে পালে পালেই তেওঁলোকৰ কাৰণে ভাল যিবিলাকে নাপালে তেওঁলোকে হয়তো অন্য কোনো চেষ্টা কৰিব ছ' ফ্ৰেণ্ডছ এইখিনি আছিল আজি ৰিক্ৰুইটমেণ্ট সম্বন্ধীয় খবৰ তো এনেকুৱা ধৰণৰ খবৰ মই পালেই আপোনালোকক জনাই দিম আজিৰ ভিডিঅ' মানে ঠেপ কৰিছোঁ থেংক ইউ ফৰ ৱাচিং লাইক শ্বেয়াৰ ভিডিঅ' ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ছ' মাছ